তো হ্যালো গাইজ, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল ইডুকেশনে। আজি আমি গৈ আছো বালাজি মন্দিৰ। চাগে আপোনালোকে চাগে শুনি পাইছে, চাগে বালাজি মন্দিৰ এটা গুৱাহাটীৰ ভিতৰত এটা মানে লেখন ল'বলগীয়া এটা মন্দিৰ হয়, এটা ধুনীয়া এটা মন্দিৰ হয়। তো মোৰ লগত গৈছে যোৱাকালি লিখিয়াকৈ হৰেণ দা, হাই এটা দি দিয়া। আমি এতিয়া ক'লৈ গৈছোঁ হৰেণ দা? বালাজি মন্দিৰ। বালাজি মন্দিৰ, তো বালাজি মন্দিৰত গৈ মেলি যিখিনি তাৰ মানে বালাজি মন্দিৰৰ যিখিনি সৌন্দৰ্য সেইখিনি সকলো মই দেখাব ট্ৰাই কৰিম। তো চাই থাকিব মোৰ লগত ভিডিঅ' দি, সকলোকে একেবাৰে নোচোৱাকৈ নাথাকিব। বলক তেনে ভিডিঅ' দি আৰম্ভ কৰোঁ। এতিয়া আমি এতিয়া পাই গ'লোঁ এতিয়া বালাজি মন্দিৰ। তো আপোনাকো মই দেখুৱাই আছোঁ বালাজি মন্দিৰৰ সম্পূৰ্ণ দৃশ্যাংশ। ৱাও, এইবোৰ ইমান যিমান মানে মুকলি হৈ আছে, এইবোৰ চব মানে গাড়ী পাৰ্কিং প্লেচ হয়। আৰু গাইজ, এইখনে হৈছে মুখ্য দুৱাৰ হয়। ইয়াত তিনিখন ইয়াত দুৱাৰ আছে, বাকী দুখন এতিয়া বন্ধ হৈ আছে। তো এইখন হৈছে মুখ্য দুৱাৰ হয়, কিন্তু মুখ্য দুৱাৰৰ ভিতৰত মানে ভিডিঅ' নট এলাও, মানে কেমেৰা চেমেৰা নট এলাও। তো সেইকাৰণে ভিতৰৰখিনি মই আপোনালোকো মই ভিডিঅ'বোৰ মই আপোনালোকক মই দেখুৱাব মই নোৱাৰিম। মই সেইকাৰণে মানে বাহিৰৰ পৰাই আপোনালোকক মই কিছু অংশ আপোনালোকক মই দেখুৱালোঁ মই। আৰু লগতে মানে ভিতৰত মানে সেৱা কৰিবলৈ গ'লেও পূৰা মাস্ক চাক্স লৈ মেলিয়ে যিহেতু সোমাব লাগিব, আৰু লগতে মোৰ আজি মানে মাস্ক চাক্স নাই। তো সেইকাৰণে তো বাহিৰৰ পৰা এটা সেৱা এটা কৰি মেলি এতিয়া মানে যামগৈ আৰু। সেৱা এটা কৰিলোঁ, এতিয়া সেৱাটো কৰি মেলি এতিয়া যাবলৈ আৰু এতিয়া ওলাইছোঁ আৰু। আপোনালোকো আহিব বালাজী মন্দিৰলৈ, এটা ভাল এটা এটা এনভাইৰনমেণ্টৰ হয়। লগতে এইটো এটা এটা মানে মন্দিৰে নহয়, মন্দিৰৰ লগতে আছে এটা ধুনীয়া এটা পৰিৱেশ আছে, লগতে মানে পাৰ্কৰো ব্যৱস্থা আছে। তো আপোনালোকে ইয়ালৈ আহিব, যদি মনটো যদি ফ্ৰেছ কৰিবলৈ হ'লে বালাজী মন্দিৰ এটা উল্লেখনীয় ঠাই হয়। তো আজিলৈ ভিডিঅ'টো ইমানতে সামৰিলোঁ। তো ভিডিঅ'টো যদি আপোনালোকে যদি ভাল যদি পাইছে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব, আৰু লগতে মোৰ ইউটিউব চেনেলটো আপোনালোকে মৰমতে ছাবস্ক্ৰাইব কৰি দিব। পুনৰ এটা ব্লগ লৈ মই অতি সোনকালে আহিম মই ভাবে চাইডে। তেন্তে আজিলৈ সামৰিছোঁ, বাই বাই। হৰেণ দা বাই বাই এটা দি দিয়া। হৰেণ দা বলা আৰু।